ধেমাজিত কোভিডৰ বিৰুদ্ধে যুঁজত থিয় দিয়া চিকিৎসক আৰু নাৰ্ছৰ কোৱাৰেণ্টাইন হৈ থকা প্ৰথমটো দল ধেমাজি টুৰিষ্ট লজত সাত দিনৰ কোৱাৰেণ্টাইন হৈ থকাৰ অন্তত আজি ঘৰলৈ যাবলৈ দিয়া হয়। কোৱাৰেণ্টাইনৰ অন্তত ঘৰলৈ যোৱা চিকিৎসক নাৰ্ছসকলক ধেমাজি জিলা বিজেপিয়ে গামোচা, ফুলৰ থোপা আৰু মিঠাই টোপালেৰে সম্বৰ্ধনা জনায়। বিজেপি জিলা সমিতিয়ে স্বাস্থ্য বিভাগৰ বিষয়া যুটীয়া স্বাস্থ্য সেৱা সঞ্চালককো সম্বৰ্ধনা জনায়। আৰু ধেমাজিৰ পৰা এই সংবাদমাললৈ আহিছে ললিত শইকীয়াই। চিকিৎসাকর্মী, ডক্টর, নার্স যিসকলে কোভিড নাইন্টিন পেচেন্টসকলক, রোগীসকলক চিকিৎসা করে, তেওঁলোকৰ সংস্পর্শলৈ আহে, সেই লোকসকলক সাত দিনের কারণে তেওঁলোকক কোয়ারেন্টাইন করে রখা হয় কোনোবা হোটেলত বা কোনোবা লজত। আজি আমাৰ ধেমাজিৰ যি ১৩গৰাকী চিকিৎসা মানে কর্মী, দুগৰাকী ডক্টৰ আছে, বাকীসকল নার্স, ধেমাজি টুৰিষ্ট লজত তেওঁলোক কোয়ারেন্টাইন হৈ আছিল, তেওঁলোকে আজি কোয়ারেন্টাইন সমাপ্ত কৰি আজি তেওঁলোক ইয়াৰ পৰা গৈছেগৈ। গতিকে সেই সময়ত ভাৰতীয় জনতা পাৰ্টিৰ জিলা সমিতিয়ে তেওঁলোকক এটা সম্বৰ্ধনা জনোৱাৰ কাৰ্যসূচী ৰূপায়ণ কৰিলে। আমি তেখেতসকলক এখন গামোচা, এটা ফুলৰ থোৰা আৰু এটা টোপোলাৰে তেওঁলোকক আমি সম্বৰ্ধনা জনাই তেখেতলোকক আমি কৃতজ্ঞতা, আমাৰ কৃতজ্ঞতাখিনি প্ৰকাশ কৰিছোঁ। কাৰণ তেওঁলোকে নিজৰ জীৱনটোক পণ হিচাপে ৰাখি এটা ৰিস্কি কাম তেওঁলোকে কৰিছে গোটেই সমাজৰ স্বাৰ্থত। গতিকে তেওঁলোক কৃতজ্ঞতাৰ পাত্ৰ, ধন্যবাদৰ পাত্ৰ। আমি সেই দায়িত্বখিনি পালন কৰিছোঁ। ইফালে ঋতুপৰ্ণ পেগুৰ হত্যাকাৰী শাস্তিৰ দাবীত